হজৰত মহম্মদৰ বিৰুদ্ধে কৰা এটা মন্তব্যক লৈ উত্তৰ ভাৰতত প্ৰতিবাদ আজিও অব্যাহত আছে। এইগৰাকী হৈছে কট্টৰপন্থী হিন্দু নেতা নৰসিংহানন্দ সৰস্বতী। আৰু হজৰত মহম্মদক লৈ নৰসিংহানন্দ সৰস্বতীয়ে এক বিতৰ্কিত মন্তব্য কৰিছিল আৰু তাৰ পাছতেই উত্তৰ প্ৰদেশকে ধৰি কেইবাটাও প্ৰান্তত ৰাজপথলৈ ওলাই আহিলে হাজাৰ হাজাৰ মুছলিম লোক। উত্তৰ প্ৰদেশৰ কেইবাটাও প্ৰান্তত সৰস্বতীৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ। সকলোৰে দাবী সৰস্বতীক গ্ৰেপ্তাৰ কৰিব লাগে। যোগী আদিত্যনাথ চৰকাৰক দাবী কৰিছে যে সৰস্বতীক গ্ৰেপ্তাৰ কৰিব লাগে হজৰত মহম্মদক অপমান কৰাৰ বাবে। বিগত কেইবাদিন ধৰি নৰসিংহানন্দ সৰস্বতীৰ বিৰুদ্ধে এই প্ৰতিবাদ চলি আছে। ক্ষোভিত হৈ পৰিছে একাংশ মুছলমান লোক, কিন্তু ইয়াৰ মাজতেই সৰস্বতীৰ সমৰ্থনত নামি পৰিছে বিজেপি নেতা। এগৰাকী বিজেপিৰ বিতৰ্কিত নেতা কপিল মিশ্ৰা। কপিল মিশ্ৰাই এইবাৰ ফৰিদাবাদত এক সভা অনুষ্ঠিত কৰিলে। সভাৰ উদ্দেশ্য নৰসিংহানন্দ সৰস্বতীক সমৰ্থন কৰা। এই সভাতেই কপিল মিশ্ৰাৰ মন্তব্য, সকলো হিন্দু সমাজ একত্ৰিত হৈ সৰস্বতীক সমৰ্থন কৰিব লাগে। जो दो दिन पहले खड़ा होके बोल रहा था स्वामी जी के खिलाफ, उन तक आपका ये वीडियो जाना चाहिए। एक लाइन में बोलूंगा, आप उसके पीछे बोलना, हम सब एक है। जो मैं बोलूं बस वही बोलते हैं, हम सब एक है। स्वामी यतीन सिंहानंद के साथ है, साथ है। मजबूती से है, मजबूती है। हर पल है, हर पल है। एक उंगली भी, एक उंगली भी उनको लगाने की এইদৰে নৰসিংহানন্দ সৰস্বতীৰ এটাৰ পিছত আন এটা বিতৰ্কিত মন্তব্যক লৈ দেশজুৰি প্ৰতিবাদ হৈ আছে। আৰু ইয়াক লৈ দেশৰ জনতাৰ মাজতো বিভাজন হোৱা আৰম্ভ কৰিছে। এই সমগ্ৰ ঘটনাক লৈ আৰক্ষী তথা চৰকাৰৰ তৰফৰ পৰা কি ব্যৱস্থা লোৱা হ'ব সেয়াও হ'ব লক্ষণীয়। কিন্তু এই ঘটনাই যে মানুহৰ মাজত বিভেদ আনিছে সেয়া সুনিশ্চিত। ব্যুরো রিপোর্ট, টাইম 8।